হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল সুৰজিত পল্ট্ৰি মোৰ চেনেলটো এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি নতুন টপিক এটা লৈ আকৌ আহিছোঁ আৰু আজি আমি কথা পাতিম মানে ফাৰ্মত মানে নিপুল ডিংকাৰ ৰিজাল্ট ভালনে নে অটিংকাৰৰ ৰিজাল্ট ভাল মানে মোক এজনে কমেণ্ট কৰি সুধিছিলে ত' মই তাকে এন্সাৰটো দিবলৈ মানে মই ভিডিঅ'টো বনালোঁ আৰু বিশেষকৈ ক'ব গ'লে মই অটিংকাৰ লগোৱা নাই হেৰি নিপুলিংকাৰ লগোৱা নাই বাৰু হ'লেও যেনিবা মই দেখিছোঁ আৰু ৰিজাল্টবিলাক শুনিছোঁ ভালনে বেয়া তো তাৰে ওপৰত দুখনমান কথা ক'ম ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেলটো নতুন আহিছে যে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো ব'লক তেতিয়া আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো হেল্ল' ফ্ৰেণ্ডছ এয়া দেখিছে প্ৰথমে মোৰ অ'টো ডিংকাৰ লগোৱা আছে যিহেতু অ'টো ডিংকাৰৰ কথাই পাতিম আৰু এয়া আপোনালোকে চাব পাৰে যদি মানে অট' ডিংকাৰ লগোৱা হয় এই পানীবিলাক পানীটো মানে ইহঁতে মই পোৱালি এটা জাষ্ট দেখুৱাইছোঁ বাৰু আপোনালোকক পানীটো কেনেদৰে খাবলৈ ইহঁতে খায় এয়া দেখিলে আপোনালোকে টুপালিটোৱে মানে পানীটো সিহঁতৰ নিজৰ মানে টোতোলাটো সিহঁতি মানে তিয়াই পানী খাবলৈ বিচাৰে আৰু এনেকৈ খালে মানে সিহঁতৰ পানী পিয়াঁহটো পলায় বিশেষকৈ আৰু যদি মানে অট' টিংকা নিপুল টিংকা যদি কথা পাতোঁ আমি নিপুল ডিংকা সিহঁতে খটি থাকিবলগীয়া হয় এক্সোৱেলি ক'ব গ'লে আৰু খটি থকাৰ ফলত মানে যি মানে দুই চাৰি টোপালকৈ মানে পানী ওলায় ক'ব গ'লে সেইকেইটোপালে মানে সিহঁতৰ অতি সোনকালে পিয়াঁহটো নপলায় আৰু ইয়াৰ মানে কিছুমান ক্ষেত্ৰত ভালো হয় আৰু কিছুমান ক্ষেত্ৰত বেয়াও হয় ক'ব গ'লে আৰু দেখিছে অট্টিংকা যিহেতু সেই অটল ডিংগাৰ ঠাইত যদি আপোনালোকে চাব পাৰে ইয়াত প্ৰায় মানে হেৰি তলটো একো নহয় বাৰু ছাইডত দেখিছে আপোনালোকে ছাইডত মানে সোনকালে ছটা পাতে আৰু পানী যদি পৰে তেতিয়া মানে লেতেৰা হয় আৰু নিপুল ডিংগাত মানে তেনেকুৱা কোনো ধৰণৰ অসুবিধা নাই পানী মানে তেনেকৈ পৰা চাঞ্চ নাথাকে আৰু যদি মানে খুচৰিব হয় বা ৰেকিং কৰিব হয় তেতিয়া মানে অলপমান উঠাব কৰিবলৈ হ'লে মানে সুবিধা হয় আৰু ইয়াত দেখিছে অ'টো ডিংকাৰো ক'ব গ'লে বহুতকেইটা কোৱালিটি আছে যেনেকৈ ছাইড চাইড পাইপ পাইপ আছে আৰু এনেকুৱা চুঙা টাইপৰ আছে আৰু এইফালে আপোনাৰ চাব পাৰে মোৰ যিটো অ'টো টিংকাৰ আছে সেইটো ক'ব গ'লে মোৰ বেষ্ট অটো টিংকাৰ হয় মই যিহেতু ইউজ কৰি আছোঁ আৰু মই এইটো লগৰ মানে অটো টিংকাৰ মানে প্ৰায় মানে দেখা নাই ক'ব গ'লে এই অটো টিংকাৰটো যিহেতু মানে চুগুনা কোম্পানীৰ পৰা লোৱা হৈছিলে আৰু দেখিছে ইয়াত চুগুণা মানে হেৰি লিখা আছে ইয়াত আপোনালোকে চাব পাৰে এইটো চুগুণা লিখা আছে আৰু এইফালে লিখা আছে চুগুনা ফুডছ এইটো এইটো দেখিছে চুগুনা ফুডছ আৰু মানে কি হয় যদি মানে আৰু হিচাপত এইটোৱে চাইছোঁ মানে যদি চুগুনা ফুডছ আৰু আটিংকাতো কিয় ভাল বুলি ক'লে মানে প্ৰথমে আপোনালোকে চাব পাৰিব এইটো দেখিছে মানে ছাইডৰ পাৰটো মই দেখাইছোঁ বাৰু এনেই মানে এইটো দেখিছে পূৰা মানে খাৰা অলপমান মানে আছে আৰু সেয়াৰ মানে কিছুমানত আপোনাৰ এনেকৈ থাকিব পাৰে বা কিছুমানত এনেকৈও থাকিব পাৰে অলপমান এইটোত মানে অলপমান খাৰা আৰু ওপৰতো অলপমান গঁৰা নিচিনা যদি মানে ইহঁতে পানীত ডিঙিটো দিয়ে তেতিয়া মানে এই ছাইডলৈ পানীটো বেছিকৈ নপৰে সেইটো কাৰণে ইয়াৰ এটা ভাল আৰু নেক্সট ক'ব গ'লে যদি মানে ডিঙাৰটো এনেকৈ কৰি জোকাৰো খায় তেতিয়া হিলেও মানে পানীটো মানে প্ৰায় আৰু কম পৰে বা নপৰেও আৰু ইয়াত দেখিলে আপোনালোকে এডজাষ্টমেণ্ট আছে যদি মানে পানীটো বহাই থ'ব বিচাৰে ইয়াত এইটো অল অলপমান টান কৰি দিব লাগিব যদি কমাই ৰাখিব বিচাৰে তেতিয়াতো ঢিলা কৰি দিব লাগিব আৰু দেখিছে যদি মানে এইটো হিচাপত কৰি থোৱা হয় তেতিয়া পানীটো ইয়াত এটা হিচাপতে ৰখি থাকিব যদি মানে গৰম দিনত হয় এইটো বঢ়াই ৰাখিব লাগে পানীটো পানী লিমিটটো যিহেতু ডিঙিটো আৰু দেখিছেই মানে ইয়াৰ প্ৰব্লেম এইটোৱে আৰু যদি মানে হেৰি হয় পানীটো বাৰু তেনেকৈ নপৰে এইটোত চুগুণাৰ অটিংকাৰ হয় যিহেতু মই ইউজ কৰি আছোঁ এইটো ভাল হয় আৰু মানে ছাইডত ক'ব গ'লে পোৱালিবিলাক যিহেতু ইয়াত ছাইডৰ পৰা ঠিক খোৱা হয় খাই আৰু ছাইডত খাওঁতে খাওঁতে মানে কি হয় সিহঁতৰ গৰম উঠি পানী এনেকৈ মানে ঘামি যায়গৈ ফলিয়াটো ফলিয়াটো ঘামি যোৱাৰ ফলত এইটো হ'ল অতি সোনকালে ছটা পাতি মানে হেৰি হৈ যায়গৈ আৰু যদি সিহঁতে ডিঙিটো তিয়াই খায় তেতিয়াও মানে দুই চাৰিটোপাল ডিঙিৰ পৰা গৈ ফলিয়াত পৰে সেই তেনেকুৱা ফলত মানে অলপমান ছটা পাতে আৰু সেইটোৱে ইয়াৰ প্ৰব্লেম আৰু অতি সোনকালে ফলীয়াটো মানে অলপমান বেয়া কৰে চাগে আৰু সেইটো ইয়াৰ প্ৰব্লেম আৰু ক'ব গ'লে আৰু নিপুল ডিংকাৰৰ বিষয়ে মানে কি হয় নিপুল ডিংকাত আপোনাৰ সকলো পোৱালিয়ে মানে একেলগতে মানে খাব নোৱাৰিব আৰু পানীটো যেনেকৈ সিহঁতে খাব বিচাৰে মানে যেনেকৈ জু ডিঙিটো মানে জুবিয়াই দিয়ে বিশেষকৈ গৰম দিনত দেখিছোঁ মানে সিহঁতে গোটেই মূৰটোৱে আৰু গৰমত মানে হেৰি কৰি দিয়ে আৰু সিহঁতৰ গাটো সিহঁতে ঠাণ্ডা কৰিবলৈ গৰমৰ দিনত বিশেষকৈ মানে পানী টোতলাটো সিহঁতি মানে পানীটো লগাই পানী ষ্টেজ হেৰি কৰে গাটো আৰু প্ৰায় মানে দেখিছোঁ মই দিনটোতো আৰু প্ৰায় তিনিশ চাৰিশ লিটাৰ পৰাই মানে কণ্টিনিউ খাই থাকে ক'ব গ'লে আৰু সেইটোৱে আৰু যদি নিপলিংকাৰৰ কথা পাতিবলগীয়া হয় মানে ক'ব গ'লে সিহঁতে মানে ডিঙিটো বিশেষকৈ জুবুৰি যাব নোৱাৰে আৰু সিহঁতৰ পানী খোৱাৰ হেঁপাহটো নপলাব গৰমৰ দিনত মই ভাবোঁ ৰিজাল্টটো সেইটো কাৰণেই বেয়া হ'ব পাৰে নিপুল ডিংকাৰত পানীটো মানে সিহঁতক সময়মতে নাপাব আৰু যদি মানে সময়মতে পানীটো নাপাব তেতিয়া পোৱালি পেলাই সেই পিষ্ট খোৱাৰ চাঞ্চ বেছি হৈ যায় মই ওচৰৰ ফাৰ্মখনত মানে হেৰিবিলাক লৈছিলোঁগৈ ডেকাবিলাক ত' ক'লে মানে গৰমৰ দিনত অকণমান প্ৰব্লেম হয় আৰু যদি মানে হেৰি কৰিবলগীয়া হয় বা এ এডাল যদি পাইপ লগোৱা হয় আমি এতিয়া ধৰি লওক খুচৰিব হ'লে মানে এডোখৰত যদি পোৰা বিছ ফুটমান গেপ ৰাখি পোৱালিখিনি ছাইডত খেদি দিওঁ আমি এটা ছাইডে ৰেকিং কৰি থাকিব পাৰিম কিন্তু যদি অটিংকাৰ পাইপ প্ৰায় মানে পঞ্চাছ ফুটত এডাল আৰু পঞ্চাছ ফুটত এডাল কৰি দিয়া হয় তেতিয়া মানে এটা ছাইডে পাই সেইখিনি ৰাখি পানী আৰু এটা ছাইডে মানে হেৰি কৰি দিব লাগিব মানে গোটেইখিনি আৰু উঠাই দিব লাগিব পাইপ তো একা নিচিনা প্ৰব্লেমৰ কিছুমান হেৰি হয় নিপুল ডিঙাৰত বা নিপুল ডিঙাৰো বেয়া বুলি নকওঁ বাৰু ক'ব গ'লে পুল ডিংকাৰো ভাল হয় কিন্তু মানে কিছুমান মানে হেৰি ছাইডৰ পৰা মানে মোৰ হিচাপত অট'লিংকাৰেই বেষ্ট হয় কিন্তু ক'ব গ'লে দুটামান বেয়া হেৰি গৈছে অট'লিংকাৰ কিন্তু ৰিজাল্টটো ভাল হয় মোৰ হিচাপত নিপল ডিংগাৰতকৈ কাৰণ নিপল ডিংকাৰৰ মানে পানীটো মই ভাবোঁ ইমান মানে হেৰি হেৰি নহয় মানে সিহঁতে পোৱালিবিলাকৰ আৰু অটল ডিংগাঁৱত দেখিছে আৰু প্ৰায় মানে ডিঙিটো জুপুৰিয়াই খায় সিহঁতে আৰু নিপল ডিংগাঁৱত সিহঁতে খটি থাকোঁতে মানে প্ৰায় হেৰি হৈ থাকে আৰু বাকী বেলেগ ডিংকাতকৈ মানে মোৰ ডিংকাবিলাক দেখিছে চুগুণা ফুডছৰ হয় এই ডিংকাবিলাক আৰু এই ডিংকাবিলাকৰ পানীটো মানে নপৰে তেনেকৈ আৰু ক'ব গ'লে নিপুল ডিংকাত বাৰু তেনেকৈ পানীবিলাক নপৰে আৰু সেইটো বাৰু ভাল হেৰি পানী নপৰে আৰু ইহঁতে যেতিয়া মানে খুটিব নিপুলত তেতিয়াহে মানে পানীটো ওলাব আৰু সিহঁতে মুখত ভৰা পৰিব সিহঁতে মানে পানীটো তেনেকৈ হেৰি কৰে পানীটো বাৰু নপৰে ফলিয়াত কিন্তু অট' টিংকাত মানে কোৱালিটি লৈ লয় ফলিয়াত পানীটো পৰে বা পানীটো পৰে বাৰু কিন্তু মানে কিছুমানত মানে অভাৰ পানী পৰে আৰু বেছি জলকীয়া কৰে আৰু মোৰ যিটো এইটো চকুনা ফুটছৰ হেৰি হয় অট' টিংকাৰ সেইটোত মানে প্ৰায় মানে নপৰে পানী ক'ব গ'লে আৰু পোৱালিটো বাৰু হেৰি কৰি ফলিয়াটো লেতেৰা কৰে বিশেষকৈ এটা লেট্ৰিনত যিটো পানীটো মানে যায় তেতিয়াও লেতেৰা কৰে বাৰু আৰু এয়া দেখিছে আৰু নিকুল ডিংকাৰৰ বিষয়ে ইমানেই জানিছিলোঁ হ'লে বেলেগ বাৰু হেৰি নাই তথ্য একো যদি মানে মই লগাম পাছে পৰে তেতিয়া মানে মই সকলো ধৰণৰ আপোনালোকক ডিটেইলছবিলাক ক'ম মানে কেনেদৰে হেৰি কৰি হেৰি লগাব পৰা হয় আৰু কেনেদৰে মানে কৰিলে ঠিক হয় মানে কিমান কিমান আপোনাৰ ছাইজত লগাব লাগে মই সেইবিলাক সকলো আপোনালোকক ডিটেইলছ ক'ম আৰু ভাবিছোঁ আৰু যিহেতু মোৰ এখন ফাৰ্মত মানে মেনুৱেল ডিংকাৰ লগাই থোৱা হৈছে সেইখনৰ কাৰণে মই অটো ডিংকাৰে ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ আৰু নিকোলিংগাৰ্ডত হয় মানে কি হয় অকণমান গৰম দিনতে প্ৰব্লেম হয় ঠাণ্ডাদিনত বাৰু তেনেকৈ প্ৰব্লেম নহয় পানীটো বাৰু সিহঁতে খায়েই আৰু গৰমত যদি হিট ষ্টকটো বেছি হয় পানীটো সিহঁতে সময়মতে বিচাৰি নাপায় তেতিয়া অকণমান সিহঁতৰ বাবে প্ৰব্লেম আহি যায় সেইটোৱে সিহঁতে প্ৰব্লেম নিকল লিংগাৰ্ডত আৰু আহিছে আৰু পোৱালিবিলাক যিহেতু মই বাৰামতীত মানে এগ্ৰ' পল্ট্ৰিত মানে ফাৰ্ম কৰি আছোঁ এতিয়া বাৰামতী এগ্ৰ পল্ট্ৰি পোৱালি হয় আজি প্ৰায় চৌব্বিছ দিন হৈ গৈছে চৌব্বিছ দিনত প্ৰায় এক কেজি দুশ তিনিশমান আহিব আৰু য'ত এইবাৰ বৰ ভাল নিদিলে পোৱালিখিনি ক'ব গ'লে আৰু ইমানেই আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা কথা আমাৰ এটা পল্ট্ৰি গ্ৰুপ আছে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে তাত গৈ জইন হৈ ল'ব পাৰিব হোৱাটছএপ পলিট্ৰি গ্ৰুপ বুলি এটা আমাৰ গ্ৰুপ আছে তাত আপোনালোকে যদি কিবা প্ৰশ্ন থাকে আপোনালোকে সুধিব পাৰিব আৰু আপোনালোকৰ সহায়ৰ অৰ্থে আমাৰ সদস্যসকলে নিশ্চয় আপোনালোকক সহায় কৰিব আৰু আগুৱাই যাবলৈ ত' আজি ভিডিঅ'টো ইমানেই আছিলে হ'লে ধন্যবাদ আকৌ লগ পাম নেক্সট ভিডিঅ'ত